শৃঙ্খলিত বান্ধনে শিথিল করেছিল এই ব্রাহ্মণ কন্যা। পৰিছে মন বৃহস্পতি পুত্ৰ
কসরের কথা এনে পরিবেশতে মধুর বচনে হরণ করে দেবজানির আলোক অঙ্গে অঙ্গে হানি দি সৌনর মিঠা পরখন প্রেমর অনুরাগ দিয়েছিল তালে শৃঙ্খলিত বান্ধনি শিথিল করেছিল এই ব্রাহ্মণ কন্যা বুঝিব পরা নাছিল দেও জানিয়ে কসর সেই প্রেমর মাজত আছিল এক কপট উদ্দেশ্য মহামন্ত্র লাভৰ হেতু খেলিছিল প্ৰেমৰ খেলা এই দেৱজানিৰ হাতে প্ৰেমৰ অভিনয় কৰি ভাঙি থৈ অকণি আলোকিয়া গুচি গল বৃহস্পতি হল থান বান কৰি মোৰ সপোনৰ গাৰে কিয় বাৰু নিষ্ঠুৰেই পুৰুষ জাতি কেনেকৈ পবিত্ৰ প্ৰেমৰ নামত প্ৰতাৰণা কৰি নাৰী সমাজক নাই সেই দেৱজানীয়ে কোনো কালে পুৰুষক নকৰে বিশ্বাস ৰতাৰক দেৱতাৰ বাবে সমগ্ৰ পুৰুষ জাতিক নিন্দা নকৰিবি আৰু পিতা দেৱতা প্ৰতাৰক দেৱতা বিশ্বাসঘাতক দেৱতাই হৈছে বিশ্বৰ যত অনৰ্থকৰ মূল তাক জানি বুজিও দেৱতাৰ ষড়যন্ত্ৰত পুনৰ ভুল গ'ল সেই শুক্ৰাচাৰ্য আৰু অভিশপ্ত কলিতই দেৱতাৰ খাত তাৰ বাবে ভুলে শুক্ৰাচাৰ্য তোৰে দুৰ্ভগীয় পিতৃৰ মোক শাস্তি দে আই মোক শাস্তি দে ইয়া তুমি কি কৈছা পিতা আই পিতৃ গুৰু তুমি মোৰ আৰাধ্য ঈশ্বৰ হয় ঈশ্বৰক শাস্তি প্ৰদান নকৰে পিতা কৰে তেওঁ চৰণ বন্দ দীৰ্ঘজীৱী হয় দীৰ্ঘজীৱী পিছে পিতা হয় সন্ধ্যা পূজাৰ ফুল তুলিবলৈ আহি আপোন বাহৰা হ'ল তোমাৰ আজলি দুখিতা তাৰ বাবে তুমি মোক ক্ষমা কৰা পিতা তুমি যোৱা সোনকালে যাম মই আচল ভৰাই সুগন্ধি ফুল লৈ নহয় আই তোক কুটিৰত নেদেখি শংকিত হ'ল মই এক অজানা সংখ্যা পিতা সেইহেতু আহিল উঠাই সৰু যে মাগিলে মেলানি বলাই ৰব পিতা মই তেন্তে সোনকালে কেইপামান ফুল ছিঙি লওঁ যায়